এইবাৰ দুৰ্ঘটনাত পতিত হ'ল অসমৰ জনপ্ৰিয় অভিনেতা উৎপল দাস। কেনেকৈ আচলতে দুৰ্ঘটনাটো সংঘটিত হ'ল আৰু কিমান আঘাতপ্ৰাপ্ত হ'ল অভিনেতা উৎপল দাস, বৰ্তমান তেখেত সুস্থনে, এই সকলোবোৰ তথ্য আজি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাম। আৰু দুৰ্ঘটনাটোৰ আংশিক কিছু ভিডিঅ' ক্লিপ আপোনালোকৰ এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাম। গতিকে আশা কৰোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে অলপ স্কিপ নকৰাকৈ চাব। আৰু ইয়াৰ স্ক্ৰীণত আপোনালোকে দেখিবলৈ পালে অভিনেতা উৎপল দাস আৰু তেখেতৰ সহ অভিনেত্ৰী নন্দিনী কাশ্যপৰ কেনেকৈ থিয়েটাৰ মঞ্চতে এটি দুৰ্ঘটনা সংঘটিত হ'ল। এতিয়া হয়তো আপোনালোকে ভাবিছে অভিনেতা উৎপল দাস আৰু অভিনেত্ৰীগৰাকীয়ে আঘাতপ্ৰাপ্ত হ'ল নেকি। আপোনালোকক জনাওঁ যে অভিনেতা উৎপল দাসে গুৰুতৰ বাবে বিশেষ একো আঘাত পোৱা নাই আৰু লগতে তেওঁৰ সহ অভিনেত্ৰীগৰাকীয়েও আঘাতপ্ৰাপ্ত হোৱা নাই। থিয়েটাৰ মঞ্চত খুব সুন্দৰকৈ অভিনয় কৰি গ'ল। হয়তো ভগৱানৰ এক আশীৰ্বাদ আছিল যাৰ বাবে অভিনেতা উৎপল দাস বহুত বেছি আঘাতপ্ৰাপ্ত নহ'ল। তো এইটো ভাল কথা। ভিডিঅ'টো পাৰে মানে আপোনালোকে খুব বেছি শ্বেয়াৰ কৰি দিব, লাইক কমেণ্ট কৰিব।